নমস্কাৰ, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। আজি আমি ষষ্ঠ শ্ৰেণীৰ ভগ্নাংশ পাঠটিৰ 7A অনুশীলনটো কৰিবলৈ যত্ন কৰিম। এতিয়া কুৱেশ্যন নম্বৰ 7A অনুশীলনী কুৱেশ্যন নম্বৰ 1টো দিছিলে যে তলৰ কোনকেইটা প্ৰকৃত ভগ্নাংশ আৰু কোনকেইটা অপ্ৰকৃত ভগ্নাংশ নিৰ্ণয় কৰা। সেইটো তোমালোকে পাৰিবা, ঠিক আছে। মই এইটো কৰাই নিদিওঁ, কিয় প্ৰকৃত ভগ্নাংশ মানে কি আছিলে যে যদিহে কোনো এটা ভগ্নাংশৰ হৰ লবতকৈ ডাঙৰ হয় তেতিয়া তাক কি বুলি কোৱা হয়, প্ৰকৃত ভগ্নাংশ বুলি কোৱা হয়। আৰু যদিহে কোনো এটা ভগ্নাংশৰ হৰ লবতকৈ যদি সৰু হয় বা লব হৰতকৈ যদি ডাঙৰ হয় তেতিয়া তাক কি বুলি কোৱা হয়, অপ্ৰকৃত ভগ্নাংশ বুলি কোৱা হয়। এইকেইটা কুৱেশ্যন তোমালোকে পাৰিবা, সেইকাৰণে মই এই কুৱেশ্যন নম্বৰ 1টো মই তোমালোকৰ কাৰণে এৰি দিছোঁ। মই কুৱেশ্যন নম্বৰ 2ৰ এটা কৰি দিম, বাকীখিনি তোমালোকে ঠিক একেদৰে কৰিবা। এটা বা দুটা কৰি দিম মই কুৱেশ্যন নম্বৰ 2, ঠিক আছে। কুৱেশ্যন নম্বৰ 2টো কি দিছে আমাক এতিয়া, যে তলৰ ভগ্নাংশবিলাক সংখ্যা ৰেখাত বিন্দু হিচাপে স্থাপন কৰা। যিকেইটা ভগ্নাংশ দিয়া আছে কুৱেশ্যন নম্বৰ 2ত, সেই ভগ্নাংশকেইটা আমি কি ক'লে সংখ্যা ৰেখাত, আমি যে অখণ্ড সংখ্যাৰ ক্ষেত্ৰত যে সংখ্যা ৰেখা আঁকিছিলোঁ, ঠিক একেদৰে আমি ইয়াতো আঁকিব লাগিব, ঠিক আছে। এতিয়া এই ভগ্নাংশবিলাক, যিবোৰ ভগ্নাংশ আছে সেই ভগ্নাংশবিলাক আমি সংখ্যা ৰেখাত বিন্দু হিচাপে উপস্থাপন কৰিব লাগিব, ঠিক আছে। এতিয়া চাবা, কুৱেশ্যন নম্বৰ 1টো কৈ দিছোঁ। আমাক দিছে 5/4, ভালকৈ বুজি ল'বা হা। 5/4, এই 5/4টো আমি সংখ্যা ৰেখাত বহাব লাগে। এতিয়া মই তোমালোকৰ স্কেল ব্যৱহাৰ কৰা নাই, তোমালোকে স্কেল ব্যৱহাৰ কৰি ৰাখিবা হা। সেইটো কথা সদায় মনত ৰাখিবা, যেতিয়া তোমালোকে সংখ্যা ৰেখা আঁকিবা তেতিয়া সদায় স্কেল আৰু পেঞ্চিলৰ ব্যৱহাৰ কৰিবা, ঠিক আছে। এতিয়া মোক বুজাবৰ কাৰণে হাতে আঁকি দিছোঁ, ঠিক আছে। এতিয়া 5/4 আছে। এতিয়া 5/4 আগত কিবা মাইনাছ আছে নেকি? নাই নহয়, মানে কি এইটো ধনাত্মক, ঠিক আছে। এতিয়া মই ইয়াতে 0 এটা বহাই দিলোঁ, চাই যাবা দেই, 0 এটা বহাই দিলোঁ, ভালকৈ চাই যাবা, ইম্পৰ্টেণ্ট হয় এইটো হা। এইটো সংখ্যা ৰেখাত বহোৱা বহুতৰ ভুল হয়। ঠিক একেধৰণে ক্লাছ 8তো আছে, 8 দিনৰ পৰিমেয় সংখ্যাৰ কাৰণে আছে, তাতো বহুত ল'ৰা ছোৱালীয়ে ভুল কৰে, বহুতে ৰূপ বহাব নাজানে কেনেকৈ বহাব লাগে। তো সেইকাৰণে তোমালোকে ভালকৈ ভিডিঅ'টো চাবা, বুজি ল'বা মই কি কৈছোঁ, কেনেকৈ আঁকিছোঁ, ভালকৈ চাই ল'বা, ঠিক আছে। প্ৰথমতে মই 0 দি ল'লোঁ, হ'ল। এতিয়া চাব লাগে আমাৰ হৰ কি আছে, হৰ আমাৰ কি আছে। দেখিলোঁ যে 4 আছে, ঠিক আছে, দেখিলোঁ কি আছে, 4 আছে। সেইকাৰণে যেতিয়া 4 আছে তেতিয়া মই কি কৰিম চাবা দেই, 1 2 3 4 নম্বৰ ঘৰটো মই ডাঙৰকৈ পাৰিলোঁ, দেখিছানে। তোমালোকে স্কেলত দেখিছা যে ইয়াত 0 থাকে, তাৰপৰা 0 1 2 3 4, অলপ 5টো অলপ ডাঙৰকৈ থাকে, তাৰপৰা 6 7 8 9 10 টকা ইয়াত 1 বুলি লিখে মানে কি 10টা ঘৰে কি হৈছে মিলি 1 হৈছে, ঠিক আছে। 10টা ঘৰে মিলি 1 হৈছে। ঠিক একেদৰে ইয়াত 4টা ঘৰ মিলি কি হৈছে আমাৰ 1 হৈছে, ঠিক আছে। 1 2 3 মানে ইয়াৰ পৰাই আমি 4টা ভাগ কৰিলোঁ, সমানে 4টা ভাগ কৰিলোঁ, 4টা ভাগ কৰিলোঁ, কৰি পিনে এইটো কি হ'ব আমাৰ 1 হ'ব, ঠিক আছে। তাৰপৰা আকৌ একেধৰণে ইয়াৰ পৰা ইয়ালৈ কি হ'ল 1 2 3 4 হৈ গ'লনে, আকৌ 1 2 3 4 নম্বৰ ঘৰটো আকৌ ডাঙৰকৈ আহিলে, 2 হৈ গ'ল। কিয় আহিলে, কাৰণ 1 2 3 4 5 6 7 8, এইটোৱে কি বুজাব, এইটোৱে বুজাব আমাৰ 4টা ভাগ আছিলে নাই, 4টা ভাগৰ 4 ভাগৰ এভাগ বুজাব, হয়নে। এইটো কি বুজাব, 4 ভাগৰ 2 ভাগ বুজাব, এইটো কি বুজাব 4 ভাগৰ 3 ভাগ বুজাব, মানে 4টা ভাগ আছিলে, মুঠ ভাগ কেইটা আছিলে, 4টা ভাগ আছিলে। 4টা ভাগৰ এইটো কি প্ৰথম ভাগ, মানে 4 ভাগৰ 1 দ্বিতীয় ভাগ, 4 ভাগৰ 2 তৃতীয় ভাগ, 4 ভাগৰ 3, এইটো কি হ'ব, এইটো হ'ব কি 4 ভাগৰ 4 হ'বনে। এতিয়া 4 ভাগৰ 4 মানে কি হয়, 1 হয় নহয়, 4 ভাগৰ 4 মানে কি 1 হ'বনে, হ'ব। সেইকাৰণে মই কি লিখিলোঁ, 1 লিখিলোঁ। ঠিক একেদৰে এই ধৰণে এইটোকে মই 2 লিখিলোঁ, 2 মানে কি 1 2 3 4 5 6 7 8, 8 হ'লনে, 4 ভাগৰ 8 হ'ল নাই। এতিয়া 4 ভাগৰ 8টো 4 গুণ 4 4 2 8, 2 হয় নহয়, সেইকাৰণে কি লিখিলোঁ, 2 লিখি দিলোঁ, ঠিক আছে। এই ধৰণে আমি বহাব লাগিব, হৰ যি থাকিব সেইমতে বহাব লাগিব। ইয়াত যদি 5 থাকিলহেঁতেন হৰ, তেতিয়া 1 2 3 4 5, এই 5 নম্বৰ ঘৰটো ডাঙৰকৈ পাৰিবলগীয়া হ'লহেঁতেন।
যদি 6 থাকিলহেঁতেন তেতিয়া 1 2 3 4 5 6 এই 6 নম্বৰ ঘৰটো ডাঙৰকৈ পাৰিবলগীয়া হ'লহেঁতেন এতিয়া 4 নম্বৰ ঘৰটো যেতিয়া 4 যিহেতু আমাৰ হৰৰ 4 আছে সেইকাৰণে মই কি পালোঁ 1 2 3 4 নম্বৰ ঘৰত কি পালোঁ 1 পাতি দিলোঁ ঠিক হ'ল এতিয়া চাবলৈকে এটা লব কি আছে আমাৰ লব কি আছে 5 আছে 5 কেনে পাম ইয়াৰ পৰা হিচাপ কৰি যোৱা ইয়াৰ পৰা 1 0 1 2 3 4 5 5 পালনে এইটো কি হ'ব আমাৰ 5 4 ভাগৰ 5 বা 5/4 হ'ব এই ধৰণে আমি ভাগ কৰিম ঠিক আছে প্ৰথমে কি কৰিম আকৌ কৈ দিছোঁ প্ৰথমে কি চাব লাগে হৰ চাব লাগে কি আছে 4 আছে সেইকাৰণে আমি প্ৰথমে সংখ্যা ৰেখাটো বহাই ল'লোঁ শূন্যটো বহাই ল'লোঁ তাৰপিছত আমি কি কৰিম 1 2 3 4 নম্বৰ ঘৰটো কি ডাঙৰকৈ পাৰিম কাৰণ হৰ কি আছে 4 আছে সেইকাৰণে 4 নম্বৰ ঘৰটো কি পাতিব লাগিব আমি দীঘলকৈ পাৰি পিনে 1 পাতিব লাগিব তাৰপিছতে যেটো এটো এটা অপ্ৰকৃত ভগ্নাংশ হয় অপ্ৰকৃত ভগ্নাংশ এইকেইটা বানা কথা কৈ থওঁ যে অপ্ৰকৃত ভগ্নাংশ এটাৰ মান সদায় একতকৈ ডাঙৰ এটা কথা মনত ৰাখিবা কি ক'লোঁ যে এটা অপ্ৰকৃত ভগ্নাংশৰ মান সদায় একতকৈ ডাঙৰ হয় ঠিক আছে সেইকাৰণে একতকৈ এইফালে গুচি গ'ল নাই ডাঙৰ হয় মানে ঠিক আছে 1 2 3 4 5 6 7 8 8 ঘৰলৈ পাই ল'লোঁ 2লৈ পাই ল'লোঁ এতিয়া আমি 5 বিচাৰিব লাগিব হয়নে এনে 1 2 3 4 5 এইটো হ'ব কি আমাৰ 5/4 বা 4/5 ভগ্নাংশটো এইটো ঘাটে বুজাইছে ঠিক আছে এই ধৰণে কৰিব লাগিব এতিয়া এইটো আছিলে প্ৰথম মই অৰ্ডাৰ কৰি দিছোঁ চাই লোৱা তোমালোকে এতিয়া নেক্সটটো কৰি দিম মই এটা ডাঙৰ এটা কৰি দিছোঁ 6 নম্বৰটো কৰি দিছোঁ চাবা 6 নম্বৰটো দিছে আমাক 21/5 এই ধৰণে তোমালোকে বেলেগ বেলেগ ভগ্নাংশলৈ নিজে আঁকি চাবা কিতাপত থকা কেইটাৰ উপৰিও এতিয়া 21/5 বা 5/21 ডাঙৰ সংখ্যা অপ্ৰকৃত ভগ্নাংশ হয় ডাঙৰ হয় হয় নাই সেইকাৰণে চাবা এতিয়া 0 এইটো 0 ভালো 1 2 3 4 5 আছিলে নে হৰৰ 5 আছিলে নে সেইকাৰণে 5 নম্বৰ ঘৰটো ডাঙৰকৈ পাৰিলোঁ সেইটো কি হ'ব 1 হ'ব ঠিক আছে 6 7 8 9 10 10 কি পাইলোঁ ডাঙৰকৈ পাৰিলোঁ কাৰণ কি হ'ব 2/10 হ'ব সেইকাৰণে 2 পাতিলোঁ 11 12 13 14 15 আকৌটো কি পালোঁ ডাঙৰকৈ পাৰিলোঁ 16 17 18 19 20 20 আকৌ ডাঙৰকৈ পাতিলোঁ 21 22 23 24 25 বোলো ডাঙৰকৈ পাতিলোঁ 5 পাতিলোঁ ঠিক আছে ইয়াৰ পৰা এইটো কি হ'ল 5 ঘৰ গ'ল 5 ভাগ আছে 5/5 মানে 1 হ'ব ইয়াৰ পৰা কেই ঘৰ আছে 10 ঘৰ আছে সেইকাৰণে 2/10 হ'ব তেতিয়া কি হ'ব আমাৰ 2 হ'ব ইয়াৰ পৰা কেই ঘৰ আছে 15 ঘৰ আছে সেইকাৰণে 3/15 হ'ব বা 5 সেইকাৰণে 3/5 হ'ব চৰি কি কৈছোঁ 5/15 হ'ব 5/15 হ'ব তেতিয়া কি হ'ব 3 আহিব ঠিক আছে এতিয়া ইয়াত কেই ঘৰ আছে 20 ঘৰ আছে সেইকাৰণে কি হ'ব 4/20 হ'ব সেইকাৰণে 5/20 হ'ব সেইকাৰণে 4 লিখিছোঁ ঠিক আছে মোৰ এইখিনি লাগিছে এতিয়া এই ধৰণে আমি আঁকি ল'লোঁ হ'ল এতিয়া আমি চাব লাগে কি এতিয়া হৰ কি আছে আমাৰ 21 আছে সেইকাৰণে ইয়াৰ পৰা হিচাপ কৰি যোৱা 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20 এইটো কি হয় 21 এইটো হ'ব কি আমাৰ 5/21 ঠিক আছে এই ধৰণে আমি আঁকিব লাগিব হৰ চাব লাগে কি আছে বহাব লাগে সেইমতে 5 আছিলে সেইকাৰণে 5 ঘৰৰ মূৰে কি হ'ব ডাঙৰ ঘৰটো আহিব তো 1 2 3 4 5 ঠিক আছে এতিয়া বহুত ল'ৰা ছোৱালীয়ে কি কৰে এনেকৈ কৰে 1 2 3 4 5 6 এনেকৈ লিখিলে নহয় এইটো 1 2 3 4 5 6 এনেকৈ 7 8 9 10 11 12 13 14 লিখি যায় আৰু তেনেকৈ এনেকৈ লিখি যায় এনেকৈ নহয় আচলতে ভুল হয় এইটো হা তোমালোকে এই ধৰণে লিখিব মানে তোমালোকৰ স্কেলডালৰ যিটো মিলিমিটাৰ আৰু চেণ্টিমিটাৰ যিটো ৰিলেশ্যন আছে যিটো স্কেলটো থাকে যে সেই ধৰণে আমি আঁকিব লাগিব সেইটো কনচেপ্টে ইউজ কৰিব লাগিব মানে তোমালোকৰ স্কেলৰ যিটো তোমালোকে স্কেলৰ সন্মুখত আছে সেই স্কেলৰ যিটো ঘাট আছে চেণ্টিমিটাৰ মিলিমিটাৰ ঘাট আছে ঠিক সেইটো ৰাখিব লাগিব তোমালোকে যদি ভালকৈ লক্ষ্য কৰা 0ৰ পৰা 1ৰ মাজত কেইটা ঘৰ আছে বাৰু 10টা ঘৰ আছেনে সেইকাৰণে শেষত যিটো 10 নম্বৰ ঘৰটো কি লিখিছে 1 লিখিছে নাই লিখিছে ঠিক তেনেদৰে 0 পৰা 2লৈকে যদি যাওঁ আমি 2 চেণ্টিমিটাৰলৈকে তাত কেই ঘৰ আছে 20 ঘৰ আছে সেইকাৰণে 20 নম্বৰ ঘৰটো কি লিখিছে
2 লিখিছা নাই মানে কি এইটো হয়নে এইটো হয় 10 ভাগৰ 20 হয় সেইকাৰণে 2 হ'ব ঠিক সেইদৰে লিখিছে তাত আমাৰ 10 আখৰ আছিলে কাৰণে আমি 10ত আমি হিচাপ কৰিছোঁ ইয়াতে আমাৰ কি আছিলে 5ত আছিলে সেইকাৰণে চব আমি কি কৈছোঁ 5তে আমি কৰিবলগীয়া হৈছে ইয়াৰ পৰা ইয়ালৈ 5 ঘৰ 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 হৈছে ঠিক আছে এই ধৰণে আমি কৰিব লাগিব এতিয়া এইটো হৈছে আমাৰ সংখ্যাৰ ৰেখাত উপস্থাপন কৰা তোমালোকে কৰিবা যদি কিবা অসুবিধা হয় তোমালোকে মোক জনাবা মই তোমালোকক সমাধান কৰি দিবলৈ চেষ্টা কৰিম নেক্সট কুৱেশ্যন নম্বৰ 3 টো মই কৈ দিম এতিয়া এটা কুৱেশ্যন নম্বৰ 2 এটা তোমালোকৰ দেখি হ'লে ভয় খাব পাৰা যে 7 ভাগৰ 0 7 ভাগৰ 0 মানে কি হয় 0 হয় এইটো আমি আঁকিব নালাগে আঁকিলেও মানে কি কৰিব এনেকৈ আঁকিব লাগিব সেইটো না এইটো 1 2 3 4 5 6 7 এইটো 1 নম্বৰ ঘৰ হ'লনে এতিয়া 7 ভাগৰ 0 কোনটো হ'ব এইটো হ'ব এইটোৱে কি হ'ব 7 ভাগৰ 0 হ'ব এনেকৈ লিখিলে হৈ গ'ল এনেকৈ লিখি থৈ দিব পাৰা ঠিক আছে মই কৰি দিলোঁ এইটো কুৱেশ্যন নম্বৰ 3 টো দিছে এতিয়া আমাক সদৃশ ভগ্নাংশত প্ৰকাশ কৰা তাত আমাৰ কিছুমান ভগ্নাংশ দিয়া আছে সেই ভগ্নাংশবোৰ কি হৈছে অসদৃশ হৈছে মানে গোটেইকেইটাৰ হৰ বেলেগ বেলেগ হৈছে সদৃশ আৰু অসদৃশ ভগ্নাংশ মানে কি আছিলে যে যদিহে দুটা বা ততোধিক ভগ্নাংশৰ যদি হৰ একেই হয় তাক কি বুলি কোৱা হয় সদৃশ ভগ্নাংশ বুলি কোৱা হয় আৰু দুটা বা ততোধিক ভগ্নাংশৰ যদি হৰ বেলেগ বেলেগ হয় তাক কি বুলি কোৱা হয় অসদৃশ ভগ্নাংশ বুলি কোৱা হয় ঠিক আছে এতিয়া সেইটো কৰিম কুৱেশ্যন নম্বৰ 1 টো কৰি দিছোঁ চোৱা এইটো ইম্পৰ্টেণ্ট হয় হা এইটো কনচেপ্টটো আমি কি কৰিব লাগিব যোগ বিয়োগ কৰাত ইউজ কৰিব লাগিব সেইকাৰণে ভালকৈ বুজি ল'বা ইয়াৰ পিছত যিটো ভগ্নাংশৰ যিটো যোগ আছে ভগ্নাংশৰ যোগ আছে বিয়োগ আছে তাত আমাৰ এই কনচেপ্টটোৱে আমাৰ ইউজ হ'ব সেইকাৰণে এইখিনিতে তোমালোকে ভালদৰে বুজি লোৱা এতিয়া 5 ভাগৰ 3 6 ভাগৰ 1 3 ভাগৰ 2 প্ৰতিটোৱে হৰ কি আছে বেলেগ বেলেগ আছে এতিয়া অসদৃশ ভগ্নাংশৰ পৰা সদৃশ ভগ্নাংশ আমি যে কৰোঁ কেনেকৈ কৰোঁ মই লাষ্ট ক্লাছত কৈছিলোঁ আমি কি কৰিব লাগিব হৰবিলাকৰ লসাগু উলিয়াব লাগিব ঠিক আছে এতিয়া 5 6 30 5 6 30 লসাগু কিমান হ'ব 6 5 6 5 গুণ 30 30 3 90 সেইটো হ'ব নেকি চাই লওঁ কৰি 3 6 5 ঠিক আছে 3 গুণ 3 3 গুণ 6 5ক নাযায় 5 হ'ল এতিয়া কি পালোঁ 3 পূৰণ 1 পূৰণ 2 পূৰণ 5 লসাগুটো উলিয়াব তোমালোকে জানা আগতে কৰি আহিছা 3 গুণ 6 6 5 গুণ 30 অৰ্থাৎ লসাগু কিমান হ'ব 30 হ'ব মানে আমি আটাইকেইটা ভগ্নাংশৰে হৰ কি কৰিব লাগিব 30 কৰিব লাগিব ঠিক আছে এতিয়া প্ৰথমটো আছে 3/5 এতিয়া 5ৰ কি পোন গ'লে আমি 30 পাম 6 পোন গ'লে 30 পাম হয় নাই সেইকাৰণে 6 পোন গ'লে ইয়াতো 6 পোন গ'লে ইয়াতো 6 পোন গ'ব লাগিব তেতিয়া কি হৈ গ'ল 6 3 গুণ 18 5 6 গুণ 30 হৈ গ'ল নেক্সট আছে 1/6 1/6 পাতি ল'লোঁ তাৰ 6 কি পোন গ'ব আমি পোন কৰিছে 5 লগত 6 পোন অৰ্থাৎ 6 লগতে 5 পোন কৰিব লাগিব সেইকাৰণে 5 পোন কৰিলোঁ হ'ল 6 5 গুণ 30 5 গুণ 5 5/30 ঠিক আছে নেক্সট এইটো 2 আছিলে হা এইটো 2/3 ইনটু হ'ল 3 লগত এতিয়া কি পোন কৰিলে আমি 30 পাম কি পোন লগত 30 পাম 10 পোন কৰিলে হয়নে তো এইটো 10 পোন কৰিলোঁ 3 10 গুণ 30 2 10 গুণ 20 হ'ল এতিয়া যিকেইটা ভগ্নাংশ পালোঁ সেই গোটেইকেইটা ভগ্নাংশৰ কি হ'ল হৰ একে হয়নে 30 30 30 হয়নে সেইকাৰণে গোটেইকেইটা আমাৰ সদৃশ ভগ্নাংশ হ'ল নহয় হ'ল এই ধৰণে আমি সদৃশ ভগ্নাংশ অসদৃশ ভগ্নাংশৰ পৰা সদৃশ ভগ্নাংশলৈ পৰিৱৰ্তন কৰিব লাগিব ঠিক আছে এই ধৰণে কৰিব লাগিব হা তো এইটোৱে হ'ল দেন নেক্সট ইয়াৰ যিকেইটা বাকীকেইটা আছে বাকীকেইটা তোমালোকে নিজে কৰিব চেষ্টা কৰিবা হা একেধৰণে আমি লসাগু উলিয়াব লাগিব লসাগু উলিয়াই পিনে আমি সেই যিটো লসাগু পালোঁ সেই লসাগুটো কৰিব লাগে ঠিক আছে এতিয়া ইয়াত আমি 30 পাইছিলোঁ সেইকাৰণে আমি প্ৰতিটো ভগ্নাংশৰ হৰ কি কৰিব লাগিব 30 কৰিব লাগিব তোমালোকে পিছৰ প্ৰশ্নত যিটো পোৱা সদায় 30 নোপোৱা বেলেগ বেলেগ সংখ্যাৰ কাৰণে বেলেগ বেলেগ পাবা তো যিটো লসাগু পাবা সেইটোকে তোমালোকে কৰিবলৈ চেষ্টা কৰিব লাগিব সাপোজ এতিয়া ইয়াত ধৰি লওক মই 50 পালোঁ ঠিক আছে এটা যিকেইটা ভগ্নাংশ থাকিব সেই ভগ্নাংশকেইটা হৰকেইটা আমি কি কৰিব 50 কৰিবলৈ চেষ্টা কৰিব লাগিব মানে কি সংখ্যা হৰৰ লগত কি সংখ্যা পূৰণ কৰিলে আমি 50 পাম সেই সংখ্যাটো আমি বিচাৰি উলিয়াব লাগিব লৈ পিনে পূৰণ কৰিব লাগিব ঠিক আছে আৰু পূৰণ কৰি কি কৰিব হৰৰ লগত যদি আমি যি সংখ্যা পূৰণ কৰোঁ কিয় আমি লবৰ লগতো সেই সংখ্যাটো পূৰণ কৰিব লাগিব
ঠিক আছে ইয়াত আমি 6 পূৰণ কৰিছিলোঁ সেইখিনি ইয়াত হৰৰ লগত আমি 6 পূৰণ কৰাৰ কাৰণে লবৰ লগতো আমি 6 পূৰণ কৰিবলগীয়া হৈছে ঠিক একেদৰে ইয়াত আমি 5 পূৰণ কৰিছিলোঁ সেইখিনি ইয়াত 5 পূৰণ কৰাৰ কাৰণে ইয়াত আমি 5 পূৰণ কৰিবলগীয়া হৈছে ঠিক আছে নেক্সট আৰু মই কৰিছোঁ মই 4 নম্বৰটো কৈ দিছোঁ 4 নম্বৰটো দিছে আমাক 5/8 2/9 আৰু 1/5 এতিয়া এই যিটা হৰ আছে 8 9 5 এইকেইটা কি পৰস্পৰ মৌলিক হয়নে এটাৰো কি সাধাৰণ গুণিতক নাই 5 9 হৰণ নাযায় 5 8 হৰণ নাযায় বা 9 8 হৰণ নাযায় 5 হৰণ নাযায় হয়নে গোটেইকেইটাই কাকো হৰণ নাযায় মানে সাধাৰণ উৎপাদক নাই ঠিক আছে এতিয়া পৰস্পৰ মৌলিক হোৱাৰ কাৰণে কি কৰিব আমি এই গোটেইটা সংখ্যা পূৰণ কৰি দিব লাগিব ঠিক আছে সেইকাৰণে 5/8 যেহেতু আমাৰ ইয়াত তাকবলৈ আমি নোৱাৰোঁ পৰস্পৰ মৌলিক সংখ্যা সেইকাৰণে আমি কি কৰিব গোটেইকেইটা সংখ্যাই পূৰণ কৰি দিব লাগিব এতিয়া পূৰণ কৰি দিব 8 5 গুণ 40 40 9 গুণ কিমান 360 হয়নে 8 5 গুণ 40 4 9 গুণ 34 যিটো হয় সেইকাৰণে কি হ'ব 360 হ'ব মানে আটাইকেইটা ভগ্নাংশৰ আমি হৰক কি কৰিব লাগিব 360 কৰিব লাগিব এতিয়া 8 লগত কি পূৰণ কৰিলে আমি 360 পাম ঠিক আছে আমি এইটো কেনেকৈ পালোঁ চাবা দেই এতিয়া আমি কেনেকৈ পালোঁ 8 পূৰণ 9 পূৰণ 5 কৰি আমি কি পালোঁ 360 পালোঁ হয়নে চাবা এতিয়া 8 লগত আমি কি পূৰণ কৰিলে 360 পাম বহুত ডাঙৰ সংখ্যা হয় নহয় কেনেকৈ পাম চাবা এই তিনিটা সংখ্যা পূৰণ কৰি আমি 360 পাইছোঁনে এই ট্ৰিক্সটো ভালকৈ বুজি ল'বা হা এই তিনিটা সংখ্যা পূৰণ কৰি আমি কি পাইছোঁ 360 পাইছোঁ ঠিক আছে সেইকাৰণে 8ৰ লগত আমি এই দুটা সংখ্যা পূৰণ কৰিলে আমি 360 পাম নাপাম এই 8ৰ লগত যেহেতু এই তিনিটা সংখ্যা পূৰণ হৈ আছে এই 8টোৰ লগত যেহেতু আমি 9 আৰু 5 যদি আমি পূৰণ কৰি দিওঁ 9 আৰু 5 পূৰণ কৰি যিটো পাম সেইটো সংখ্যা পূৰণ কৰিলে আমি 360 পামনে বাৰু নিশ্চয় পাম হয় নহয় অৰ্থাৎ আমি 9 5 গুণ 45 অৰ্থাৎ 8ৰ লগত আমি কি কৰিম 45 পূৰণ কৰিলে আমি কি পাম 360 পাম সেইকাৰণে কি লিখি দিম 45 লিখি দিম ইয়াত আমি পূৰ্ণ কৰোঁ ডাইৰেক্ট 360 পাতিম 5 1 25 5 20 22 3 225 হ'ল নেক্সট 2/9 এতিয়া 9 কি পূৰণ কৰিলে আমি 360 পাম চাবা এইটো 9 হয়নে এই 9 লগত আমি এই দুটা সংখ্যা পূৰণ কৰিলে আমি 360 পাম এই 9 লগত আমি এই দুটা সংখ্যা যদি পূৰণ কৰি দিওঁ আমি কি পাম 360 পামনে পাম এই দুটা সংখ্যা মানে কি 8 আৰু 5 8 5 গুণ কিমান 40 অৰ্থাৎ 9 লগত আমি 40 পূৰণ কৰিলে আমি কি পাম 360 পাম সেইকাৰণে কি লিখি দিম 40 লিখি দিম হ'ল 2 40 80 9 4 গুণ 34 360 হ'ল নেক্সট 1/5 1/5 পাতিলোঁ এতিয়া 5 এতিয়া এই 5টো বাদ দি কি থাকিলে এইটো থাকিলেনে 8 আৰু 9 অৰ্থাৎ 5ৰ লগত আমি এই দুটা সংখ্যা পূৰণ কৰিলে আমি কি পাম 360 পাম নাপাম পাম এই দুটা সংখ্যা কি হয় 8 আৰু 9 8 গুণ কিমান 75 অৰ্থাৎ আমি 5ৰ লগত 75 পূৰণ কৰিলে আমি কি পাম 360 পাম সেইকাৰণে 75 পূৰণ কৰিলোঁ চিম্পল 72 এতিয়া কি 360 পাই গ'লোঁ পালোঁ এতিয়া গোটেইকেইটা ভগ্নাংশৰ কি হ'ল হৰ আমাৰ 360 হ'ল নহয় একেই হ'লনে একেই মানে কি সদৃশ হ'ল এইটোৱে এই ধৰণে আমি অসদৃশ ভগ্নাংশৰ পৰা সদৃশ ভগ্নাংশলৈ পৰিৱৰ্তন কৰিব লাগিব ঠিক আছে ইয়াৰ যিখিনি বাকীখিনি কুৱেশ্যন নম্বৰ 3 লৈকে যিখিনি কুৱেশ্যন আছে তোমালোকে নিজে কৰি চাবা কৰি যদি কিবা অসুবিধা হয় তোমালোকে মোক জনাবা ঠিক আছে আৰু এইখিনিতে আজি মই ক্লাছটো সামৰিছোঁ নেক্সট ক্লাছত ইয়াৰ পিছৰখিনি অনুশীলনী প্ৰশ্ন মই কৰি দিবলৈ চেষ্টা কৰিম তেতিয়ালৈকে আজি ভিডিঅ'টো সামৰোঁ ধন্যবাদ আৰু তোমালোকে যদি তোমালোকৰ চিনাকি কোনোবা অন্য নিকেতনৰ যদি ছাত্ৰ ছাত্ৰী আছে তোমালোকে এই ভিডিঅ'টো তেওঁলোকলৈ শ্বেয়াৰ কৰি দিবা ঠিক আছে ধন্যবাদ